বগা ঘোড়ার কাহিনী শুনিছেনে? ফেসবুকত ভাইরেল ডাঙরিয়া রূপী বগা ঘোড়া, কিন্তু ডাঙরিয়া রূপী বগা ঘোড়ার উলাল গড়াকী। পিছে গামোচা পিন্ধা ঘোড়া দেখি আচরিত মালিক, কারণ বগা ঘোড়া রঙা হল। চিনে কেনেকৈ? সাতগৰাকী আইলম্ভা মহিলা আৰু ডাঙৰীয়া ৰূপী দুটা বগা ঘোঁৰাৰ কাহিনীয়ে সৰ্বত্ৰে চৰ্চা লাভ কৰিছিল। আইলম্ভা মহিলাই ডাঙৰীয়া বুলি কোৱা বগা ঘোঁৰাক কৰিছিল গাঁওবাসীয়ে পূজা অৰ্চনা। পিছে ওলাল উৰহি গছৰ উৰ। ডাঙৰীয়া ৰূপী বগা ঘোঁৰাক নিবলৈ আহিল গৰাকী। গহপুৰৰ জালুকবাৰীত বগা ঘোঁৰা বিচাৰি গ'ল গৰাকী মমিন আলী। দৰাচলতে গহপুৰ দফলাগড়ৰ তিনিকুণীয়াৰ মমিন আলীৰ কিছুদিন পূৰ্বে হেৰাইছিল এই ঘোঁৰাহাল। বহু বিচাৰ খোচাৰ কৰিও মমিন আলীয়ে পোৱা নাছিল ঘোঁৰা দুটা। তাৰপিছত ফেচবুকত দেখিলে যে তেওঁৰ ঘোঁৰাহালক ডাঙৰীয়া সজাই পূজা অৰ্চনা কৰিছে একাংশ লোকে। তাৰপাছতেই মমিন আলী গৈ উপস্থিত হ'ল সেই স্থানত। পিছে ঘোঁৰা দুটাক দেখি আচৰিত হ'ল মমিন আলী, কাৰণ মমিন আলীৰ বগা ঘোঁৰা হ'ল ৰঙা। পিছে ঘোঁৰা দুটাই চিনি পালে মালিকক। অৱশেষত 1000 টকা দি ডাঙৰীয়া ৰূপী বগা ঘোঁৰাক লৈ গ'ল ঘৰলৈ। হাঁ, মোৰ নাম মমিন আলী, মোৰ ঘোঁৰা আছিলে বগা, সিহঁতে পূজা পাঠ কৰি ৰঙা কৰি দিছে, ঘোঁৰাটো মোৰ হয়। এতিয়া ৰঙাটো এয়া চাওক, এইটো কৰি দিছে ৰঙা, সিহঁতে ৰং চং কৰি পূজা পাঠ কৰি মোৰ চব ৰং বগা আছিলে দুইটাই ঘোঁৰা, তো দুটা ঘোঁৰাই মোৰ ৰঙা কৰি দিছে। মোৰ ঘোঁৰাটো পালোঁ, মই লৈ আহিলোঁ মোৰ ঘোঁৰা। হেৰাইছিলে আজি কেইদিন কেইবাদিনেই হৈছে হেৰাইছে, পোৱা নাই। পোৱাৰ পিছত আমি নিউজত চাই পেলাইহে ঘোঁৰা পাইছোঁ। তাত গৈ পাইছোঁ যে সিহঁতে পূজা কৰি আছে, পূজা পাঠ কৰি আছে। তাৰপিছত আমাক সুধিলে ৰাইজে ঘোঁৰাটো কাৰ। এতিয়া ঘোঁৰা মই যোৱাৰ লগে লগে ঘোঁৰা মোৰ মোৰ ওপৰত আহি আছে, কান্দি কান্দি উঠি আছে, সিহঁতে ৰছী লগাই থৈছে। তেতিয়া মোৰ ওচৰত অহাৰ টাইমতহে ৰাইজে ভাবিছে হয় এইটো মালিক হয় বুলি ঘোঁৰা। হা, ঘোঁৰা মালিক না, আমি পূজা নকৰোঁ। কিনাটো আহিছে আপোনাৰ দুবছৰমান হ'ল। প্ৰতিপাল মোৰ ল'ৰাটো আৰু মোৰ মাইকীটো কৰে ঘৰত। হা, নিউজ চাই গ'লে তাত পাইছোঁ। গাম্বৰা ইয়াৰ পৰা কৈছে কাৰণেহে মানিছোঁ, তাৰ গাম্বৰাও আছে, উৰিয়া গাম্বৰাও আছে, সিহঁতে কৈছে না তাৰেই হয় ঘোঁৰাটো, তাক দি দিয়া। নাম দুটা দিছে, কি নাম? এটা নাম বাদল আৰু এটা নাম সোণালী। আপুনি কোনটো ধৰি আছে? এতিয়া ধৰি আছোঁ আপোনাৰ সোণালী। হা, সোণালী ধৰি আছে না, আৰু তো নেহাৰাই ভাবি আছো। নিজক ধন্যবাদ দিছো, মই নিজক ধন্যবাদ দিছো, নিজত মই ঘোঁৰাটো পাইছো, নিউজ আছে বুলি মই ঘোঁৰাটো পাইছো। অন্ধবিশ্বাসৰ বলি হৈ ঘোঁৰাহালৰ সম্পূৰ্ণ গাটো সেন্দুৰেৰে ৰঙা কৰি পেলালে গাঁওখনৰ লোকসকলে। অৱশ্যে ঘোঁৰাৰ গৰাকী ওলোৱাৰ পিছতেই আইলম্ভা বুলি ভণ্ডামি কৰা মহিলাৰ ওলাল আচল ৰূপ। গৰাকী ওলোৱাৰ পিছতেই অৱসান ঘটিল ডাঙৰীয়া ৰূপী বগা ঘোঁৰাৰ। নিউজ ডেস্ক, টাইমিং।